তো গাইস, এতিয়া দেখাই আছো আপোনালোকক এটা বস্তু। ৰব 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 ৰব, এতিয়া তলৰ ফালে পৰি যাই আছো, মই উঠবাই নোৱাৰো। ৰব ৰব, মই দেখাই দিছোঁ, দেখাই দিছোঁ আমি এতিয়া কি কৰি আছো জংঘলৰ মাজত। চাব চাব চাব, আপোনালোকে চাব জংঘলৰ মাজেৰে এতিয়া কি কৰি আছো আমি। চাব চাব চাব, মোৰ হেডখান ইয়াত পৰি গৈছে, মই হেডখান মাৰি লওঁ। তো গাইস, এতিয়া খাওয়া চাওয়া শেষ। এই আমার মিস্ত্রি দাদা লগত আছে, এই আমার মিস্ত্রি, আপনাদের চাব বেগর পর কি ওলাই আছে, কিনা বিড়ি বিড়ি টানি আছে, বিড়ি খাবলৈ প্রস্তুত। তো গাইস, আপনাদের চাক, আমি একটা বস্তু দেখাই আছো আপনাদের। ৰব, ও ফাঁকা লাগি আছে, চাব ইয়াতে আছে, আমার লগত আছে প্রকাশ, প্রকাশ দা লগত আছে, এইটো হিন্দী ভাষা, হিন্দী ভাষাৰে কথা পাতি থাকে সদায় আমাৰ লগত। আমি জংঘলৰ মাজেৰে আহি কেনে ফাঁকা লাগিছে, ওপৰত যাওঁ, লেটছ গ', যাই থাকক ওপৰত। ওপৰত উঠি আছোঁ, উঠিলোঁ। এতিয়া আপোনালোকে চাওক আমি কি কৰি আছোঁ ইয়াত। এইটো হ'ল আমাৰ, এইটো হ'ল আমাৰ হেৰি টেপ, টেপ এইটো হ'ল স্কেল, লেবেল, আমি লেবেল বুলি কি যি কওঁ লেবেল। আৰু ইয়াতে আছে হাতুৰি, হাতুৰি, অহ ভাষা লাগিছে। ইয়াত আছে আমাৰ কি হানি, আৰু 3 ইঞ্চি হানি আছে, ইয়াত আৰু আছে 2 ইঞ্চি হানি। এইকেইটাৰে আমি কি কৰি আছোঁ আপোনালোকক দেখাই দিম, তে আপোনালোকে চাই থাকক। ও আৰু এটা বস্তু দেখাওক, আমি পাহৰিলোঁ, এইটো হ'ল দা আছে, ইয়াৰ মানুহে কয় কাটি বুলি কয়, তে আমি এছামিজ ভাষাৰে আমি কৈ দিছোঁ, তে ঠিক আছে আপোনালোকে বেছি নাপাব। তে চাওক আপোনালোকে, এই আমাৰ হ'ল কাম, এতিয়া চাওক চাই থাকক কেনেকুৱা কাম কৰি আছোঁ আমি ৰ'দৰ মাজেৰে। এই ৰ'দৰ মাজত আমি কাম কৰি আছোঁ, তে আপোনালোকে চাই থাকক। এই হ'ল আমাৰ কাম, আৰু এইটো কি জানা, এইটো হ'ল কি বুলি কয়, এইটো প্লাইউড বুলি কয়, প্লাষ্টিক, আৰু তাতে আছে, তাতে ৰাখি থোৱা আছে, বহুতকেইটা আছে ইয়াত, আমি আপোনালোকক দেখাই দি আছোঁ। এই হ'ল আমাৰ কাম, এইটো হ'ব বাথৰুম, ওপৰ এইখিনি ছাদ হ'ব, 4 ফুট চাৰে 4 ফুট মানে এটা ছাদ হ'ব বাথৰুম। তো চাই থাকক, অলৰেডি আমাৰ কামখিনি পিলাৰ 2টা ফুলৰ হ'ব, এটা অলৰেডি কাম চলি আছে, লিংডাৰৰ কাম আমি কৰি আছোঁ, আমি লিংডাৰৰ কাম কৰি আছোঁ আপোনালোকে। আমাৰ গাঁৱৰ দৰে কাম সেইটো নহয়, সেইটো এনে কিমান আপোনালোকক চাই দিওঁ আমি। তলত যাব লাগব, তলত আহিলোঁ, চাক গাইছ আপোনালোকে, মই এটা জহি দিছোঁ, চাক 8 ইঞ্চি আছে, ইফালে 8 ইঞ্চি, এইটো দি থাকি দেখাই দিওঁ আমি, 8 ইঞ্চি আছে। আকৌ নেক্সট উল্টাই দিওঁ, উল্টাই দিলে 8 ইঞ্চি হ'ব, 8 ইঞ্চি অলপমান বেছি আছে এইটো। আকৌ এইফালে হ'ল, এইফালে হ'ল কিমান, কিমান 1 ফুট, 1 ফুটে আছে, অলপমান কম আছে। এইটো এইটো চাই পাইছে আপোনালোকে, এইটো পিলাৰ চিলাৰ নালাগে, অকল এইটো যে আমাৰ ওপৰ ফালে যে এটা ফাউণ্ডেশ্যন কৰা আছে, এইটো কোনো পিলাৰ চিলাৰ নাই, মই ভালকৈ দেখাই দিছোঁ আমি। তো চাওক, চাওক গাইজ, এইটো কোনো পিলাৰ চিলাৰ নাই, এইটো এটা ছাদ হৈ যাব, এইটো ইটাৰে ইটাৰে এইটো ইটাৰে গাঁথনি কৰিব, এইটো আমি যিটো ভিডিঅ'ৰ সন্মুখত দেখাই দিছোঁ আমি যে এইটো ইটাৰে গাঁথনি হ'ব, তে এইটো ইটাৰে এইটো 2টা ফুলৰ হ'ব যে, এইটো ফুলৰত কোণাৰে কোণাৰে পিলাৰ দিয়া হৈছে, পিলাৰ দিছোঁ আমিয়ে দিছোঁ। তাৰ পিছে এইটো 2 ফুলৰ হ'ব যে, 2 ঠাইখনৰ পিলাৰটো আমি হেৰি কৰি দিছোঁ, কোণাৰে কোণাৰে দিছোঁ, মাজত দিছোঁ, এটাই দিছোঁ মাজত। কিন্তু এইটো চা এইটো এতিয়া গাঁথনি কৰি দি কেনে এইটো এতিয়াৰ ওপৰত
ছাদ তো ঢালবা পারা যায়, কিন্তু ইয়াতো যেতিয়া ভূমিকম্প নহয় যে সেইকাৰণে ছাদ ছাদ ইয়াত ৰখিয়ে যায়, একো কৰিব নালাগে। বাকীখিনি আমাৰ কৰিব লাগে। এতিয়া আমি বিল্ডিঙৰ হেৰি লিংগাৰৰ কাম কৰি আছোঁ। অলৰেডি এইটো হ'ল লিংগাৰৰ ৰিংকেইটা বনোৱা হৈছে। তো মিস্ত্ৰীদা কি কৈ আছে, মিস্ত্ৰীদা কথা পাতোঁ আমি। মিস্ত্ৰীদা অলপমান জোখি আছে, এইটো অলপমান জোখৰ কাম আছে ইয়াত। এইটো আপোনালোকে দেখা পাইছে। অ' মিস্ত্ৰীদা কি কৰিলোঁ এতিয়া আমাৰ, অ' মিস্ত্ৰীদা এতিয়া জোখত জোখ মাপ জোখ কৰিছে, আমাৰ কি কৰিলোঁ এতিয়া, আমাৰ কি কৰিলোঁ এতিয়া, ৰিং বান্ধা। মই এতিয়া ৰিং বান্ধিম, ৰিং বান্ধ লাগিব। ঐ চামাত কি কৰি আছা, তলৰ ফালে চামাত তলৰ ফালে ফৰ্মা বনাই আছে, এইটো ছাইডৰ ফৰ্মা। তো থেংক ইউ, বাই বাই, আকৌ নেক্সট ভিডিঅ'ত আমি লগ কৰিম। তো এইখিনি আমাৰ ভিডিঅ' সমাপ্ত কৰি দিলোঁ। খুদা হাফেজ।